এইকেইদিন বতৰ বৰ ডাৱৰীয়া। স্থিমিত যেন সূৰ্যৰ উত্তাপ। ইফালে আহি আছে অনবৰতে যাক চেঁচা বতাহ। স্তব্ধ লুইত নিষ্প্ৰাণ দেহ, বিষাদৰ মকৰা জালতে বন্দী সকলো মানুহৰ আশা, আকাংক্ষা, প্ৰেম, ভালপোৱা, উদ্যম আৰু সপোনৰ জখলাৰে সপোন দেখাৰ চিৰন্তন হেঁপাহ। এইবাৰ আমাৰ ইয়াত বোধ হয় শীতেই থাকিব বহুদিনলৈ। নুফুলিব পাৰে পলাশ, মদাৰ, অথবা নবুলিব পাৰে ফাগুনৰ নীলাজী পচোৱা। মাঘত কোনেও নেসাজিব পাৰে মেজি, নাইবা মেজি ঘৰ। লগ ভাগ এসাজৰ কথাটো দূৰৈতে থাওক। বেজাৰৰ দেশখনত দিয়েই থাকিব কিজানি বিষাদৰ জাক জাক বৰষুণ। শীতেই হ'বকে কিজানি বৰ দীঘলীয়া। শীতৰ পিছতে বসন্ত আহেনে? এনেইতো আহিব লাগেই। যিদৰে বৈ থাকে নৈ, যিদৰে কুলিৰ মাতত বহাগ আহে, যিদৰে মেঘে গাজিলে বৰষুণ আহে, যিদৰে শস্যৰ গুটি জীপাল মাটিত সিঁচি দিলে গজালি ওলাই, ভৰি পৰে শস্যৰ পথাৰ, ভৰি পৰে গুণগুণ গান, উদ্ধাউল হৈ উঠে হৃদয় মন প্ৰাণ। অধিককৈ নাজানো, এইবাৰ তেনে নহ'বও পাৰে। এইবাৰ লুইত, গংগা, পদ্মা, ভলগা, মিচিচিপি আদি উজাই ববও পাৰে। ৰৈ যাব পাৰে খৰস্ৰোতা জ্যোতিপ্ৰপতৰ তীব্ৰ স্ৰোত। কিয়নো সেইদিনা 5 নৱেম্বৰ 2011। আবেলিৰ পৰাই হেনো চালভাদুৰ দলি চিত্ৰসমূহৰ পৰা অহৰহ বাগৰি আছে চকুলো। বিশ্বজুৰি ঘনীভূত হৈ আহিছে বতাহত বিষাদ কণিকাৰ পৰিমাণ। পিকাচোৱে কৈছে মই আৰু ছবি নাকো। MF হুছেইনে কৈছে মই নকৰো আৰু কচ কামিনী। লতাই কৈছে মোৰ বাবে কোনে আৰু কৰিব জোনাক সৰাসুৰ। জ্যোতি বিষ্ণু ফণী আৰু পাৰ্বতীয়ে কৈছে সিফালে কি যাবা হে, অসমখন কিবা উৰুঙা উৰুঙা। পুৱতি নিশা লুইতৰ বালিচাপৰিত কোনোবাই নাচি থাকে। বগা সাজ, মেলা চুলি, আউলি বাউলি, হ'ব পাৰে ৰহদৈ, হ'ব পাৰে পানী, হ'বতো পাৰে গদাধৰ, গোদাবৰী অথবা কপিলী পাৰৰ 1000 বছৰৰ স্তূপীকৃত কোনো বিষাদৰ দেওধনী নাচ। ঠিক একেদৰে নাহিবও পাৰে ইয়ালৈ এইবাৰ বহাগ। হয়তো কোনো কালে নুফুলিব কপৌ ফুল, নেবাজিব ঢোল তাল পেঁপা, ৰৈ যাব নাচনীৰ নাচৰ ছন্দ। সত্য বিধৱা আকাশখনে আমন্ত্ৰণ জনাব নোৱাৰে বসন্তক। অনুৰ্বৰ পৃথিৱীয়ে আহ্বান কৰিব নোৱাৰে বৰষুণক। ৰঙেই যদি নাই কিহৰনো ৰাঙলী, প্ৰেমেই যদি নাই কিহৰনো প্ৰতিশ্ৰুতি।
বুজিছানে বাৰু বৰপিহুৱা? আমাৰ অভিমানী বৰককাইটি যাওঁ বুলিতো তুমি যোৱা নাছিলা? আহো বুলি আহাচোন আকৌ সোনকালে আমাৰ মাজলৈ। ন বহাগৰ ন প্ৰতিশ্ৰুতি হৈ একেই সুৰ, একেই কণ্ঠ, একেই শব্দ ছন্দ হাঁহি আৰু সাহস লৈ তুমি আহিবা বুলিয়েই বৰঘৰৰ দুৱাৰ আমি বন্ধ নকৰো। তল সৰা শেৱালিবোৰ আমি বুটলি নানো। দৰিকণা মাছবোৰ, কোমল ঢেকীয়া শাকবোৰ ঘৰলৈ নানো। অপেক্ষা কৰি আছো তোমালৈ। এবছৰ, 10 বছৰ, শতেক বা সহস্ৰ বছৰ। ভূপেন্দা, ও আমাৰ ভূপেন্দা, আহ না পুনৰ আমাৰ বুকুৰ মাজলৈ, আমাৰ বুকুৰ মাজলৈ, আমাৰ ভূপেন্দা।